বন্ধুসকল এয়া হ'ল মিনি নাম্বাৰ বেলেন্স আৰু এই মিনি নাম্বাৰ বেলেন্সৰ সহায়ত আমি বিভিন্ন সংখ্যাৰ ডাঙৰ সৰু চিনাক্তকৰণ কৰিব পাৰোঁ যোগ বিয়োগ পূৰণ হৰণ আদি কৰিব পাৰোঁ এতিয়া মই দেখুৱাই দিম কি ধৰণে আমি সংখ্যাৰ ডাঙৰ সৰু চিনাক্তকৰণ কৰিব পাৰোঁ এতিয়া যেহেতু কোন ল'ৰা ছোৱালীহঁতৰ কাৰণে এইবিলাক গতিকে আমি খুব জটিলতালৈ নগৈ খুব সহজ পদ্ধতিৰে তেওঁলোকক শিকাবলৈ চেষ্টা কৰিব লাগে ধৰক এই আমি ইয়াতে নাম্বাৰবিলাক আছে নিতো 1 2 3 4 5 6 7 10 লৈকে দুইফালে 10 লৈকে নাম্বাৰ আছে এতিয়া ধৰক আমি এটা যিকোনো এনেকৈ ওয়েট আমি নাম্বাৰ 5 ত দি দিলো নাম্বাৰ 5 ত দি দিলো এই পিনে দি আকৌ এটা নাম্বাৰ আমি 5 ত দি দিলো এটা চাকচোন 5 আৰু 5 দুইফালে 5 দিয়াৰ লগে লগে এটা ব্যালেন্স হৈ গল তাৰ মানে ভাৰসাম্যতা দেখা গৈছে তাৰ মানে 5 আৰু 5 সংখ্যাটা সমান হয় এতিয়া আমি এই ওয়েটটো উলাই পেলাই ইয়াতে 5 আছে 5 ত আছে আমি ইয়াতে 8 ত দি দিলো 8 ত দিয়াৰ লগে লগে চাকচোন 8 ৰ ফালে এই ব্যালেন্সটা হালি গল হালি যোৱাৰ লগে লগে যিফালে ওজন বেছি হল এইপিনে হালি গল গতিকে 8 সংখ্যাটো 5 সংখ্যাতকৈ ডাঙৰ আৰু 5 সংখ্যাটো 8 সংখ্যাতকৈ সৰু এটো আমি এইদৰে বুজাব পাৰো ল'ৰা ছোৱালীহঁতক আচ্ছা এতিয়া আমি এই ব্যালেন্স মিনি ব্যালেন্সৰ দ্বাৰা আমি যোগ বিয়োগ পূৰণ হৰণ এইবিলাক আমি দেখাব পাৰো যদি আমি এই ওয়েটটো 7 ত দি দিলো আচ্ছা ঠিক আছে আমি এটা এই পিনে দি 3 ত দি দিলো সমান নহল আকৌ এটা 4 ত দি দিলো দেখিছেনে এটা সমান হৈ গল তাৰ মানে 3 + 4 = 7 এটো আমি এনেকৈ দেখাব পাৰো আকৌ যদি আমি এটা যদি আপোনাৰ 5 ত দিও এটা ব্যালেন্স আন এটা ব্যালেন্স আমি 2 ত দিলো সব দুইফালে সমান হৈ গল তাৰ মানে 5 + 2 = 7 and 3 + 4 = 7 এই ধৰণে আমি ল'ৰা ছোৱালীক শিকাব পাৰো আৰু এতিয়া আমি বিয়োগৰ ধাৰণা দিম বিয়োগৰ ধাৰণা কেনেকৈ দিব পাৰি আচ্ছা ইয়াতে ধৰক আমি 8 ত দিছো 8 ত দিছো 8 ৰ পৰা আমি ইয়াতে 2 বিয়োগ কৰিলো 8 ৰ পৰা 2 বিয়োগ কৰিলে আমি কিমান পাম 6 পাম 8 ৰ পৰা 2 বিয়োগ কৰিলে সৰি 8 ৰ পৰা আমি 2 বিয়োগ কৰিম ইয়াতে 8 ৰ পৰা 2 বিয়োগ কৰিলে আমি 6 পাম গতিকে চাকচোন আমি যদি এটো 3 দিও ব্যালেন্স হৈছে নেকি হোৱা নাই আমি যদি এটো ওয়েট 4 দিও ব্যালেন্স হৈছে নেকি হোৱা নাই আমি যদি এই ব্যালেন্সটো এই ওয়েটটো 5 দিও ব্যালেন্স হৈছে নেকি হোৱা নাই আমি যদি এই ব্যালেন্সটো 6 দিও ব্যালেন্স হৈ গল এটো ব্যালেন্স হৈ গল তাৰ মানে 8 ৰ পৰা 2 বিয়োগ কৰিলে আমি 6 পাম এই ধৰণে আমি বুজাব পাৰো ল'ৰা ছোৱালীক আচ্ছা এতিয়া আমি পূৰণৰ ধাৰণা দিম মাল্টিপ্লিকেশন ধাৰণা দিবৰ কাৰণে আমি কি কৰিব লাগিব ধৰক 5 সংখ্যাটো ললো 5 সংখ্যাটো যদি লওঁ আমি 5 ইয়াতে একবাৰ দিলো ইয়াতে একবাৰ দিলো 5তে দুইবাৰ দিলো মানে 5 2 গুণ 5 2 গুণ কিমান হয় 5 2 গুণ আমি জানো 10 হয় বা 10 বুলি কওঁ ইয়াত দি দিলো আমি 10ত আমি দি দিলো 10 দিলো সাবচোন ব্যালেন্স হৈ গল 5 2 গুণ 10 তাৰ মানে দুটা আমি যদি 5 সংখ্যা দুটা ওয়েট দিলে আমি দুইবাৰ দিলে 5 2 গুণ 10 হল এনেকৈ আমি দেখাব পাৰো পূৰণৰ ধাৰণাটো এনেকৈ আমি দিব পাৰো আকৌ
আকৌ আমি এটা কাম কৰিব পাৰোঁ ইয়াতে ধৰক সৰু সংখ্যা ল'লোঁ 2 একবাৰ দুবাৰ তিনিবাৰ তাৰমানে তিনিবাৰ 3 2 গুণ তাৰমানে 2 3 গুণ একে কথা 2 তিনিবাৰ গৈছে 2 3 গুণ কিমান হয় 6 হয় আমি 6 দিয়াৰ লগে লগে বেলেঞ্চ হৈ গ'ল তাৰমানে 2 3 গুণ 6 এনেকৈ আমি পুৰণা ধাৰণাটা দিব পাৰোঁ আপুনি যদি এইটো 5ত দিয়ে কেতিয়াও নিমিলিব 7ত দিলে কেতিয়াও নিমিলিব ইমবেলেঞ্চ হৈ যাব কিন্তু আপুনি যদি 6ত দিয়ে তাৰমানে 2 3 গুণ 6 এইটো আমি বেলেঞ্চ হৈ গ'ল তাৰমানে এইটো আমি এনেকৈ পুৰণা ধাৰণা দিব পাৰোঁ এতিয়া আমি দিম হৰণৰ ধাৰণা আমি এটা কথা মন কৰিব লাগিব ল'ৰা ছোৱালী ক্লাছ অনুপাতে এইবিলাক ধাৰণা দিব লাগিব আমি ক্লাছ 1ত পুৰণ ধৰণৰ ধাৰণা দিব নোৱাৰোঁ তেওঁলোকে যি ধৰণে ভাল পায় যি ধৰণে শিকে ঠিক তেনেধৰণে তেওঁলোকক শিকাব লাগিব খালি এইটো যে পদ্ধতি এনেকুৱা নহয় যি ধৰণে তেওঁলোকে ভাল পায় যি ধৰণে বুজায় ঠিক তেনেধৰণে শিক্ষকে শিকাব লাগিব ঠিক আছে এতিয়া আমি হৰণৰ ধাৰণা দিম হৰণৰ ধাৰণা কেৱল তৃতীয় শ্ৰেণীত দিলে ভাল মই আকৌ কৈছোঁ তেওঁলোকে যাতে জটিলতা অনুভৱ নকৰে সেইটো কথা মন কৰিব লাগিব এতিয়া আমি হৰণৰ ধাৰণা দিম হৰণ কৰিম কেতিয়া কেনেকৈ কৰিম ধৰক আমি 20ক 5ৰ হৰণ কৰিম 20ক 5ৰে হৰণ কৰাৰ কাৰণে ধৰক এই আমি 10 সংখ্যা ল'লোঁ 10ত এবাৰ দুবাৰ তাৰমানে 2 10 গুণ 20 হ'ল 2 10 গুণ 20 হ'ল এতিয়া আমি 20 ধৰি ল'লোঁ সংখ্যাটো এতিয়া ধৰোঁ এই 20ক 5ৰে হৰণ কৰিব লাগে 20ক 5ৰে হৰণ কৰিবৰ কাৰণে আমি 5 সংখ্যাটোত ধৰক এই 5 সংখ্যাটোত মই বাছি ল'লোঁ 1 দিলোঁ 1 ভাগ কৰিলোঁ 20ক 5ৰে 1 ভাগ কৰিলোঁ নহ'ল 2 ভাগ কৰিলোঁ নহ'ল 2ডাল দিলোঁ 2ডাল হোৱাৰ পিছত 2 ভাগ কৰিলোঁ তেনেকৈ বুজিব লাগিব 2 ভাগ কৰিলোঁ নহ'ল 3 ভাগ কৰিলোঁ নহ'ল 5ৰে 20ক 3 ভাগ কৰিলোঁ তথাপি বেলেঞ্চ নহ'ল এতিয়া আমি এই 20ক 4 ভাগ কৰিলোঁ অৰ্থাৎ এইপিনে জাগা নাই সেইপিনে দি 4 ৱেটটো দিলোঁ লগে লগে বেলেঞ্চ হৈ গ'ল তাৰমানে 20ক 5ৰে 4 ভাগ কৰিলে গতিকে এনেধৰণে আমি হৰণৰ ধাৰণা দিব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণী অনুযায়ী এই মিনি নাম্বাৰ বেলেঞ্চৰ সহায়ত আমি যোগ বিয়োগ পূৰণ হৰণ এইকেইটা আমি শ্ৰেণী অনুপাতে দিব পাৰোঁ গতিকে ক্লাছৰুমৰ কাৰণে এই যে নাম্বাৰ মিনি বেলেঞ্চ খুবেই এটা উপযোগী TLM হয় ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে উপকৃত হ'ল আৰু কিবা জানিব লগা থাকিলে কমেণ্ট কৰি জনাব আজিলৈ ইমানে ধন্যবাদ থেংক ইউ